नमस्कार बंधु बान्धवी आपनलोक पुनर्बार स्वागतम जानिछो आसाम मास्टर जब यूट्यूब चेनेल लय आपनलोके इयात नतुन नतुन जे हमो पद उलाइसे हे पद हमोर बिषय गम पाबो 26441 टा ग्रेड 3 आरो ग्रेड 4 वेकेंसी खाली होइसे हे वेकेंसी हमत एप्लाई करिबो बारे आपनलोक किसुमान तथ्य प्रयोजन जने धरने की एजुकेशन क्वालिफिकेशन बा आपनलोकर एज ग्रुप किमान की सकलबोर बिषय भिडिओ डिटेल्स आलोचना करिम केने धरने एप्लाई करिबो तार बारे आमी भिडिओ बनाम नेक्स्टत आपनलोके जदि चेनेलटुत आपनलोके जदि गम पाइ थाकिबो बिचारे की पद उलाइसे केने धरने अहोमत की गवर्नमेन्टे नतुन पद उलियाइसे सकलबोर बिषय आमार चेनेलटुत आलोचना करा होय हे बारे आपनलोके क्विक नोटिफिकेशन पाबार बारे चेनेलटु अति हुनकाले साबस्क्राइब करक लगते आपनलोकर बन्धु बान्धवी सकलोरे लगत शेयर करक भिडिओटु जाते कोनो मिस नहय आरो सकलोए गम पाबो पारे की पद खाली होय आसे आहक आमी भिडिओत आलोचना करूँ आपनलोके देखा पाइछे नेम टु होइछे ग्रेड 3 आरो ग्रेड 4 वेकेंसी उलाइछे जत पदर संख्या होइछे आपनलोकर 26441 टा आरो इयात आपनलोकर ग्रेड 3 पद आपनलोके देखा पाइछे 13141 टा ग्रेड 3 पद वेकेंसी खाली होइछे जत आपनलोके एप्लाई करिबो पारिबो केटेगरी वाइज वेकेंसी हम खाली होइछे बुली कइछे केटेगरी 1 त आपनलोके देखा पाइछे 8331 टा वेकेंसी खाली होइछे केटेगरी 2 देखा पाइछे 3690 टा वेकेंसी खाली होइछे आरो केटेगरी 3 1120 टा वेकेंसी खाली होइछे बुली कइछे बर्तमान लैके तार उपरियो आपनलोके इयात ग्रेड देखा पाइछे ग्रेड 4 जेकल वेकेंसी उलाइछे हे वेकेंसी हम संख्या होइछे 13300 पद वेकेंसी खाली होइछे आपनलोके एप्लाई करिबो पारिबो इयात आपनलोके देखा पाइछे आपनलोके जेतु एप्लिकेशन मोड हबो आपनलोके एप्लाई करिबो बाबे अनलाइन एप्लाई करिबो लागिबो बुली कइछे इत स्केल अफ पे देखा पाइस स्केल पे केने दिव हेतु आपनलोक पिसत गम पाइ जाबो 2017 सन जेने धरने रूल्स अनुसारी दिया होइसिल तेने धरने इया दिव बुली कइसे इयात आपनलोकर एटा अति गुरुत्वपूर्ण कथा तो होइसे लास्ट डेट अफ सबमिशन अनलाइन एप्लिकेशन आपनलोक 30 मेर आगते एप्लाई करिब लागिब अनलाइन एप्लिकेशन जितु फर्म फिल आप होबो हेतु 30 मे लके लास्ट डेट 30 मेर आगते आपनलोक एप्लाई करिब पारिब आपनलोकर जदि कोनो धरनर प्रब्लेम होय बा असुविधा सम्मुखीन होय तेने होले आपनलोक हेल्पलाइन नम्बर दिया आसे हे नम्बर आपनलोक कल करि जानि लब पारे ইয়াত আপোনালোকে দেখা পাব এডুকেশন কোৱালিফিকেশন কৈছে গ্ৰেড 4ৰ যিখিনি ভেকেন্সি আছে ক্লাছ 4ৰ সেই ভেকেন্সিখিনিৰ বাবে আপোনালোকৰ এডুকেশন কোৱালিফিকেশনটো ইয়াত দিয়া আছে আপোনালোকে দেখা পাইছে যিসকলে 8ৰলৈকে পঢ়িছে বা 8 পাছ কৰিছে তেওঁলোকৰ বাবে 9000 ভেকেন্সি খালী হৈ আছে SSLC যদি পাছ কৰিছে তেনেহ'লে 4300 ভেকেন্সি খালী হৈ আছে আৰু ইয়াত টোটেল আপোনালোকে দেখা পাইছে 13300 ভেকেন্সি খালী আছে বুলি কৈছে গ্ৰেড 4ৰ ভেকেন্সি কথা কৈছে তাৰ পিছত আপোনালোকে ইয়াত মেক্সিমাম যেটো আপোনালোকৰ কোৱালিফিকেশন আপোনালোকে দেখা পাইছে যেটো মেক্সিমাম কোৱালিফিকেশন হেতু ইয়াত দেখা দিছে আপোনালোকে SSLC অৰ্থাৎ আপোনালোকে 12 পাছ কৰালৈকে ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব গ্ৰেড 4ৰ ভেকেন্সি কিটাত গ্ৰেড 3 যিসকল ভেকেন্সি আছে এই ভেকেন্সিসমূহত আপোনালোকে দেখা পাইছে নেম অফ দ্য পোষ্ট দিয়া আছে একাউণ্টেণ্টৰ পদ খালী আছে KCR জুনিয়ৰ এছিষ্টেণ্ট LDA ষ্টেনোগ্ৰাফাৰৰ পদ ভেকেন্সি খালী হৈছে এই ভেকেন্সিসমূহৰ টোটেল যিটো পদৰ সংখ্যা সেইটো 8331টা ভেকেন্সি খালী আছে এডুকেশ্যন কোৱালিফিকেশ্যনত আপোনালোকে ইয়াত দেখা পাইছে আপোনালোকে যদি BA পাছ কৰি থৈছে তেনেহ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব লগতে আপোনালোকৰ কম্পিউটাৰ বা চাৰ্টিফিকেট বা ডিপ্ল'মা মিনিমাম 6 মাহৰ থাকিব লাগিব বুলি কৈছে গ্ৰেড 3 যিখিনি ভেকেন্সি আৰু ইয়াৰ উপৰিও গ্ৰেড 3 কেটাগৰী 2 যিখিনি ভেকেন্সি ওলাইছে সেই ভেকেন্সিখিনিৰ নামসমূহ মই পঢ়ি দিছোঁ আপোনালোকে শুনি লওক ফিল্ড এছিষ্টেণ্ট ফিল্ডমেন ফ'ৰমেন তাৰপিছত ছেকশ্যন এছিষ্টেণ্ট ছইল কনজাৰ্ভেশ্যন ফিল্ড ৱৰ্কাৰ জুনিয়ৰ এগ্ৰিকালচাৰ এক্সটেনশ্যন অফিচাৰৰ ভেকেন্সি খালী হৈছে বুলি কৈছে এই সকলোবোৰ ভেকেন্সি মিলাই টোটেল যিটো পদৰ সংখ্যা আছে সেইটো 3690টা ভেকেন্সি বা পদ খালী হৈছে বুলি কৈছে ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনটো 12 পাছ কৰিব লাগিব বুলি কৈছে আপোনালোকৰ 12 পাছ কৰি যদি আপোনালোকে ছায়েন্স ষ্ট্ৰীমৰ পৰা হয় তেতিয়াও কিছুমান পদৰ বাবে এপ্লাই কৰিব পাৰিব কিন্তু ইনে জেনেৰেল 12 পাছ কৰিলেও আপোনালোকে ইয়াত কিছুমান পদত এপ্লাই কৰিব লাগিব গ্ৰেড 3 যিটো কেটাগৰী 3 আছে তাৰ পদৰ ভেকেন্সি সংখ্যা হৈছে ড্ৰাইভাৰ পদৰ নাম হৈছে 1120টা ভেকেন্সি খালী হৈছে 1120টা ভেকেন্সিত আপোনালোকে যদি এপ্লাই কৰিবলৈ হয় আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যনটো SSLC পাছ লাগিব অৰ্থাৎ আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব আদাৰ ক্ৰাইটেৰিয়াৰ ভিতৰত আমি যদি চাবলৈ যাওঁ আপোনালোকে তাত দেখা পাব এজ লিমিট দিয়া হৈছে ইয়াত আপোনালোকে দেখা পাইছে যিটো এজ লিমিট আছে সেইটো 18-40 বছৰ বয়সৰ ভিতৰত জেনেৰেলি আপোনালোকে ইয়াত এপ্লাইটো কৰিব পাৰিব 18-40 বছৰ বয়সৰ ভিতৰত যদি হৈছে কিন্তু ইয়াত আপোনালোকৰ এজ ৰিলেকশ্যন থাকে আপোনালোকে হয়তো জানে SC আৰু ST কেণ্ডিডেটৰ বাবে 5 বছৰ এক্সট্ৰাকৈ বঢ়াই দিয়া হৈছে অৰ্থাৎ 40 যদি আছে তেনেহ'লে 45 বছৰ বয়সলৈকে ST আৰু SC কেণ্ডিডেটে এই পদকেইটাৰ বাবে এপ্লাই কৰিব পাৰিব OBC বাবে 3 বছৰ বঢ়াই দিয়া হৈছে এক্স ছাৰ্ভিচমেনৰ বাবে 2 বছৰ আৰু PWD পাব্লিক কি বুলি কয় পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিচএবিলিটি যিসকল ব্যক্তি আছে তেওঁলোকৰ বাবে 10 বছৰ বঢ়াই দিয়া হৈছে আৰু ইয়াত আপোনালোকৰ এটা কথা কৈছে যে এমপ্লয়মেণ্ট এক্সেঞ্জত আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন থাকিবই লাগিব যদি আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জত ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছে তেনেহ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব বুলি কৈছে
লগতে আপোনালোকৰ ইয়াত যিখিনি জৰুৰী এপ্লিকেশ্যন ফিছৰ কথা কৈছে, এপ্লিকেশ্যন ফিছসমূহ আপোনালোকে এবাৰ ভালদৰে মন দি চাই ল'ব। ইয়াত আনৰিজাৰ্ভ অ' বি চি এম অ' বি চি কেণ্ডিডেটসকলৰ বাবে গ্ৰেড থ্ৰীৰ বাবে আপোনালোকে 350 টকাকৈ দিব লাগিব আৰু গ্ৰেড ফ'ৰৰ বাবে 200 টকাকৈ আপোনালোকে ইয়াত পে'মেণ্টটো কৰিব লাগিব বুলি কৈছে। এছ চি আৰু এছ টি কেণ্ডিডেটসকলৰ অলপ কম, তাতকৈ আপোনালোকৰ যদি গ্ৰেড থ্ৰী পদৰ বাবে এছ চি এছ টি কেণ্ডিডেটে এপ্লাই কৰে তেনেহ'লে 250 ৰুপিজকৈ আপোনালোকে ইয়াত অনলাইন পে'মেণ্ট কৰিব লাগিব আৰু যিসকলে গ্ৰেড ফ'ৰৰ এপ্লাই কৰিব এছ টি এছ চি তেওঁলোকে 150 ৰুপিজকৈ আপোনালোকে চৰকাৰক পইচাটো দিব লাগিব বুলি কৈছে। ইয়াৰ উপৰিও আপোনালোকে মোড অফ পে'মেণ্ট দেখা পাইছে, আপোনালোকে ইয়াত অনলাইন পে'মেণ্ট কৰিব লাগিব। যিটো 350 টকা বা 200 টকা দিব আপোনালোকে, সেই পইচাটো আপোনালোকে অনলাইনত পইচাটো পে'মেণ্ট কৰিব লাগিব বুলি কৈছে। কেনেধৰণে এপ্লাই কৰিব আপোনালোকে ডেছক্ৰিপশ্যন বক্সত সকলোবোৰ লিংক পাই যাব, তাৰপৰা আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকে যদি ভিডিঅ'বোৰ এনেধৰণে পাই থাকিব বিচাৰে, আপোনালোকৰ ডিটেইলছত যদি জানিব বিচাৰে কমেণ্ট কৰক আৰু লগতে বন্ধু বান্ধৱী সকলোৰে লগত শ্বেয়াৰ কৰক। আৰু আপোনালোকে ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰি আমাকো আগবাঢ়িবলৈ সুবিধা কৰক আৰু আপোনালোকৰ সকলোবোৰ তথ্য পাই থাকক। আপোনালোকে ইয়াত দেখা পাইছে ডকুমেণ্টছ আপোনালোকৰ প্ৰয়োজন হ'ব, যিটো পাছপৰ্ট চাইজ আপোনালোকৰ ফটোগ্ৰাফ প্ৰয়োজন হ'ব, এইটো 35 KB ভিতৰত হ'ব লাগিব বুলি কৈছে মেক্সিমাম। আৰু ইয়াত জে পি জি ফাইল আপোনালোকৰ ইয়াত গ্ৰহণ কৰা হ'ব বুলি কৈছে। আৰু আপোনালোকৰ যিটো ছিগনেচাৰ, যিটো চাইন মাৰিব আপোনালোকে, সেই চাইনটো আপোনালোকৰ 30 KB ভিতৰত হ'ব লাগিব আৰু সেইটো জে পি জি ফৰ্মেটত হ'ব লাগিব। আপোনালোকে এইটো স্কেন কৰি ল'ব পাৰিব প্ৰিণ্টাৰ আছে যদি, নহ'বা আপোনালোকে বেলেগ উপায়েৰেও ইয়াত আপলোড কৰিব পাৰিব। যিটো ইয়াত কৈছে অনলাইন ছাবমিশ্যন 11 এপ্ৰিলৰ পৰা হৈ আছে, অনলাইন আপোনালোকৰ লাষ্ট ডেট 30 মে'। সেইটো আপোনালোকক মই আগতেও কৈ গৈছোঁ। আপোনালোকৰ যিখিনি লিংক আছে সকলোবোৰ লিংক ডেছক্ৰিপশ্যনত পাই যাব আপোনালোকে। তাৰ উপৰিও আপোনালোকৰ ছিলেকশ্যন প্ৰক্ৰিয়াটো যেনেধৰণে হ'ব মই সেই বিষয়ে কৈ দিছোঁ। আপোনালোকৰ কেটাগৰী 1, 2, 3 আৰু লগতে আপোনালোকৰ গ্ৰেড থ্ৰী বা গ্ৰেড ফ'ৰ যিকোনো পদৰ বাবে আপোনালোকে এপ্লাই নকৰক কিয়, আপোনালোকৰ প্ৰথমে ৰিটেন টেষ্ট হ'ব বুলি কৈছে, এইটো অফলাইন মোডত হ'ব। তাৰপিছত আপোনালোকৰ স্কিল টেষ্ট হ'ব, তাৰপিছতহে আপোনালোকৰ ইয়াত যিটো ছিলেকশ্যন মেৰিট লিষ্টত আপোনালোকৰ নাম আহিব বুলি কৈছে। বন্ধু বান্ধৱীসকল, এনেধৰণৰ আপোনালোকে যদি তথ্য পাই থাকিব বিচাৰে এই জবৰ ৰিলেটেড তেনেহ'লে চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰি যাওক আৰু আপোনালোকৰ ছিলেবাছসমূহ আমি পিছত আপলোড দি দিম। সেইবাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডৰ নটিফিকেশ্যন বেলটো ক্লিক কৰি যাওক যাতে কোনো ধৰণৰ নটিফিকেশ্যন মিছ নহয় আৰু ভৱিষ্যতে সকলোবোৰ তথ্য আপোনালোকে পাই থাকিব পাৰে। লগতে আপোনালোকৰ বন্ধু বান্ধৱী যিমান আছে সকলোকে আমি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে তথ্যসমূহ পাই থাকে। ধন্যবাদ।